सर मोक माफ कर दियक आरो जाबोले दियक माफ कइले देन बाय बाइकखोन उलाइलो बाइकखोन उलाइ लय पेले अलप साफा दाफा करिलो तार पिसत कोट जाऊ की কথা গুটেখিনি গম পাবো ভিডিওটো চাই থাকক আমার লগত ভিডিওটো চলি আছিল মায়ে গমে না পায় মোর ভিডিও চাই আপোনাক হাই উঠে নাই নুঠে না জানো কিন্তু মার কথা খনি হাই উঠিব বলা ড্রাইভার আমি গই থাকো অলপ রখক যোৱাৰ আগত কিবা এটা কাম আছে কামটো মানে ভাত গিতা মারি লও বান্ধা কবি ভাজি দি পেলে ভাত গিতা মারি লও আৰু ভাত খাই হৈ গ'ল ভাবিছিলোঁ চশমাযোৰ পিন্ধি লওঁ কিন্তু ভাবিকি দুটা ব্লগ বনাইছেহে চশমা দি লেবেল দিব নালাগে আৰু সেইটো কাৰণে খুলি থলোঁ ঐদুল ভাই দোকানত লোৱাচোন বস্তু কেইটামান ল'বলৈ আছে এটা মানে দুটা দি দিয়া কাহাঁ চে আতি ল'বলগীয়া বস্তুখিনি লৈ পেলাই এতিয়া আমি গৈ আছোঁ আৰু চাৰিওফালে পথাৰ এইফালে ইটা ভাটাৰ কাষেৰে এইটো আমাৰ প্ৰথম ঘৰৰ মুখৰ ইটা ভাটা হয় এই মাইনাকেইজনী ভাবিছে ই হাতত কি এডাল লৈ পেলাই ষ্টিক এডাল লৈ পেলাই ভিডিঅ' বনাই ফুৰিছে আৰু ভাবিছে আৰু চাওচোন এই ল'ৰাজনে ইয়াৰ এজন ল'ৰাই ভৰিখন দেখাই দিব কেমেৰাটোলৈ এই কেমেৰাটোলৈ ভৰিখন দেখাই দিলে এনেকৈ গৈ আছোঁ আৰু গৈ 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 এখন ডাম্পাৰৰ কাষেদি পাৰ হৈ পেলাই এইখিনি পালোঁ দমাল দলং এই দলংখন বহুত বছৰ হ'ল প্ৰায় কমপ্লিট হ'বলৈ হৈছে আৰু এখন আগতে কাঠৰ দলং আছিল দলংখন গধুৰ যান বাহন যোৱা নিষেধ আছে এইখিনি হ'ল দমাল তিনিআলি এতিয়া দমাল তিনিআলিৰ পৰা আমি গৈ গৈ এতিয়া ইয়াৰ মাটি পৰ্বতৰ ৰাস্তাৰে হৈ পেলাই গৈ আছোঁ আৰু গৈ থাকোঁ কোনখিনি জেগা অঁ আহি আছোঁ দাদা এয়া ফাইনেলি হাইৱে পাই গ'লোঁ হাইৱে পাই পেলাই গৈ আছোঁ এইটো শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ আহোঁতে ভালকৈ দেখাম বাৰু এতিয়া ভালকৈ দেখাব নোৱাৰিলোঁ এয়া শালগছৰ মাজেৰে গৈ থাকোঁ গৈ আছোঁ আৰু গৈ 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 এয়া আমাৰ গন্তব্যস্থান পাই গ'লোঁ এইখিনিয়ে হ'ল আমাৰ গন্তব্যস্থান এইটোৱে হ'ল হৰ্ণবিল পাৰ্ক আমাৰ মৰিগাঁৱৰ যদি বাসিন্দা হৈ থাকে নিশ্চয় ইয়াত আহিছে প্ৰায় মানুহ বহুত দূৰৰ পৰাও আহিছে মানুহ কিন্তু আপোনালোকে মোৰ যদি এই ভিডিঅ'টো চাই এবাৰ আহক ইয়াত আহি টিকেট চিকেট কাটি ল'ব আহি পেলাই কাটি লৈ পেলাই তাৰপিছত ধুনীয়াকৈ সোমাব আৰু তাতে আছে চাওক 25 এইটো 5 টকা এণ্টাৰ কৰিলোঁ তাৰপিছত দেখুৱাম আপোনালোকক কি দেখুৱাম ক'ত আহিছোঁ কি কথা আৰে কেনা কিয়া চাহতে অলপ চুলিকেইডাল ভাল কৰি লওঁ যিহেতু পাৰ্কৰ ভিতৰত সোমাইছোঁ এয়া চাওক পাৰ্কৰ সৌন্দৰ্যতা কি ধুনীয়া চাফ চিকুণতাৰে পাৰ্কখন সজাই পৰাই ৰাখিছে এয়া হ'ল হৰ্ণবিল পাৰ্ক সৰু হ'ব পাৰে কিন্তু যিখিনি আছে বস্তু চাবলগীয়া বস্তু ইয়াত আগতে পানী ওপৰলৈ গৈ তললৈ আকৌ সৰি পৰিছিল অলপ আগত যাই চাওঁ কি এইকেইটা কি ফুল চাওকচোন বাৰু এই হালধীয়া ফুলটো বহুত ভাল লাগিছিল কিন্তু ফুলকেইটা নাম জানে যেন কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে ভাইটি কেনেকুৱা লাগিছে ভাল লাগিছে নে নাই এই ভাইটিটোক খুদিলোঁ ভয়ে খালে নেকি ঠিক নাই আৰু এই ফুলকেইটা গেন্ধাই ফুল বাৰু চিনি পাইছোঁ এইকেইটা ৰঙা ৰঙা ফুলকেইটাও মই এতিয়ালৈ চিনি পোৱা নাই এইফালেও আছে এইফালে দাদাকেইজনে কাম কৰি আছে কি কৰি আছে সোধো আহকচোন ৰিপেয়াৰিং কাম কৰিছে নে দাদা ঠিক আছে মাৰি আছে বোলে আমাৰ ৰাইজ আছে ইয়াত চাবলৈ তোমাৰ ভাল লাগিছে ন তাক সুধিলোঁ ভাল লাগিছেনে সি ক'বই নালাগে এইফালে পানীৰ ভিউটো ওলাইছে পানীৰ ভিউটো আপোনালোকক দেখাই দিওঁ তেতিয়া যে মটৰটো বন্ধ হৈ আছিল এইখিনিয়ে পানীৰ ভিউ চাই ভাল লাগে জালুকবাৰীত আগতে জালুকবাৰীত যাওঁতে দেখা পাইছিলোঁ এনেকুৱা এটা ভিউ কেইটামান দেখুৱাম বস্তুকেইটামান চাই পেলাই মনত পৰিব লাগিব আপুনি সৰু কোৱালিটিতে খেলা কিন্তু এইকেইটা সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছে ইয়াত ডাঙৰ ল'ৰা ছোৱালী আহিও খেলি থকা আগতে দেখিছোঁ এইবাৰ আজি নাই বাৰু এই ঘৰটো চাওক বাঁহৰে কি ধুনীয়া এটা লুক চাহিছে এই ফুলকেইডাল এই ফুলকেইডাল বাৰু কি ফুল যদি জানে কোনোবাই জনাওকচোন আৰু এইকেইটাতো এই ৰঙা ৰঙা ফুলকেইটা তেতিয়াও সুধিছোঁ কি ফুল মই চিনি পোৱা নাই আকৌ এইফালে এডাল চাওক
কিবা নারিকল গছর নিচিনা লাগিছে। এই ঘরটো চাক, মোৰ বেক সাইডে থাকা ঘরটো এটা ডিজাইনেবল। আহক ডাইনিংত বহি চাহ একাপ খাওঁ। কোন প্রেমিক প্রেমিকার নাম লিখে থাকিছে? পলাশ সিংহা জ্যোতি, এইচ প্লাস আর, এম প্লাস বি, টি প্লাস আর, পি জে, পিঙ্কি ইমরান, পিঙ্কি প্লাস ইমরান। এইফালে চাওকচোন ভাৰতৰ মেপখনৰ আকৃতিত কি ধুনীয়া এটা বস্তু আঁকি থাকে। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। এইফালে এখন ৰেষ্টুৰেণ্ট আছে, এই ৰেষ্টুৰেণ্টখনত আহি বহিব পাৰে। আমি ফাইনেলি যাওঁ আৰু, থেংকছ ইয়াত অহাৰ বাবে। এতিয়া যাবলৈ ওলাইছোঁ, এয়া গৈ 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 আমি এই তেতিয়া যে কৈছিলোঁ শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ, এইটোৱে ধৰ্মটোল শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ, ৰাস্তাৰ কাষতে হয়, ফ'ৰ লাইনৰ কাষত। তাৰপিছত এইফালে গৈ গৈ এইখন এখন বৃন্দাবন ধাবা, যোনে আহিছে গমেই পাইছে, চিনি পাইছে বাৰু। তাৰপিছত ইয়াত যে তেতিয়া দাদাসকলক কৈ গৈছিলোঁ আহি ৰখিম বুলি। কালেকশ্যন কৰি আছে, আপোনালোকে যিমান পাৰে আহি পেলাই কালেকশ্যন দি যাব, তেওঁলোকৰ ৰাইজৰ অলপ সহায় হ'ব। ইয়াত আহি থাকোঁতে ছাৰ কেইজনে ৰখালে, ছাৰ কেইজনে ৰখাই পেলাই কিবা ইলেকশ্যনৰ কাৰণে বোলে চেক আউট কৰি আছে, তাকে আমাক ৰখালে, ৰখাই পেলাই সোধা পোছা কৰি আছে। মই ভিডিঅ' বনাওঁ, ইউটিউবত চেনেল আছে, ইউটিউবত চেনেল আছে, মই ব্লগ বনাওঁ। হেলমেট পিন্ধিব দিলে, হেলমেটটো পিন্ধি ল'ব দিছে, আৰু বাকী কাগজ পাতি ঠিকেই আছিল। ভিডিঅ'টো চাই যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰি দিব।